নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো জীৱনৰ ৰংবোৰৰ অন্য এটা ব্লগলৈ। আৰু আজিৰ ব্লগটো হ'ব বেবী ফুড ব্লগ। আজি দিম বেবী ফুড ৰেচিপি। কিন্তু ৰেচিপিটো আৰম্ভ কৰাৰ আগতে মই যিসকল মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলক জনাই থ'ব বিচাৰিছোঁ যে আপোনালোকে মোৰ চেনেলত প্ৰায় সকলো ধৰণৰ ভিডিঅ'ই পাই যাব, কিবা কিবি ডাঙৰ মানুহে খাব পৰা ৰেচিপি ভিডিঅ', তাৰপৰা কিটচেন ৰিলেটেড যিকোনো ভিডিঅ', মানে ধৰক কিটচেন চাফা কৰাই হওক বা যিকোনো কিটচেনৰ টিপছ, মানে মহিলাসকলৰ পাকঘৰত কামত আহিব পৰা তেনেকুৱা ৰিলেটেড কিছুমান ভিডিঅ' দিওঁ। তাৰপৰা স্কিন আৰু চুলিৰ কেনেকৈ মই ঘৰুৱাভাৱে যতন লওঁ তাৰ ব্লগ, বা মাজে মাজে কেতিয়াবা কিছুমান ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' মই শ্বেয়াৰ কৰোঁ। ডেইলি ব্লগ বৰ বেছি মোৰ তেনেকৈ দিয়া নহয়, কাৰণ মোৰ ডেইলি ব্লগ চাই মানুহে আমনি পোৱা নিচিনা লাগে, সেইকাৰণে ইমান তেনেকৈ নিদিওঁ। কিন্তু মাজে সময় ডেইলি ব্লগো দিওঁ, বেবী ফুড ভিডিঅ'টো থাকেই। মই সপ্তাহটোত প্ৰায় 3টা ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ, মানে ধৰক এটা বেবী ফুড ভিডিঅ' দিলোঁ, তাৰ মাজত মই 2টা আকৌ বেলেগ ধৰণৰ ভিডিঅ' দিওঁ। সেই 2টা ভিডিঅ' যিকোনো ধৰণৰ হ'ব পাৰে, ডেইলি ব্লগো হ'ব পাৰে, কিবা ৰেচিপিও হ'ব পাৰে, মানে ৰেচিপি মানে ডাঙৰ মানুহে খোৱা কিবা খানাৰ ৰেচিপিও হ'ব পাৰে, বা ক'ৰবাত ফুৰিবলৈ যোৱা ভিডিঅ'ও হ'ব পাৰে, বা ঘৰতে চুলি বা ছালৰ যতন কেনেকৈ লওঁ সেই বিষয়েও হ'ব পাৰে। সেই 2টা ভিডিঅ' দিয়াৰ পিছত আকৌ মই ৰিপিট কৰোঁ এটা বেবী ফুড ভিডিঅ', মানে ধৰক এটা বেবী ফুড ভিডিঅ' যায়, তাৰপিছত দুদিনৰ গেপত আকৌ 2টা বেলেগ ভিডিঅ' যায়, তাৰপিছত আকৌ এটা বেবী ফুড ভিডিঅ' ৰিপিট হয়। এনেকুৱা ধৰণে মই ভিডিঅ'বিলাক দি থাকোঁ, গতিকে আশা কৰোঁ আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল পাব। আৰু যিমান পাৰোঁ সিমান মই অলপ হ'লেও কাৰোবাৰ কামত অহাকৈ ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰোঁ। এতিয়া বলক আজিৰ বেবী ফুড ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু আজি দিম মই চুজিৰ এটা ৰেচিপি। এনেইতো এইবিলাক ৰেচিপি ছমাহৰ পৰাই খুৱাব পাৰি, কিন্তু ছমাহত অকণমান পাতলীয়াকৈ বস্তুবিলাক খোৱালে ভাল। একদম সাধাৰণভাৱে মই যিকেইটা বস্তু মিক্স কৰিছোঁ ছমাহৰ পৰাই খুৱাব পাৰি, কিন্তু গোটেইকেইটা মিক্স কৰি দিলে ৰেচিপিটো অকণমান মানে হেভি হয়, গতিকে 8 মাহমানৰ পৰা খোৱালে বেছি ভাল। 8 মাহমানৰ পৰা অকণমান হেভিকৈ খোৱাব পাৰি, ছমাহত যিহেতু একেবাৰে বেবীটো সৰু হৈ থাকে, পটককৈ হজম কৰিব নোৱাৰে সকলোবিলাক বস্তু একেলগে, সেইকাৰণে ছমাহত নিদিব, 8 মাহমানৰ পৰা দিব। আৰু মই ব্ৰেকফাষ্টত দিছোঁ, আপোনালোকে যিকোনো সময়ত আপোনালোকৰ বেবীয়ে যেতিয়াই খাবলৈ বিচাৰে তেনেকুৱা সময়ত আপোনালোকে নিজে মিলাই পেলাই দিব পাৰিব। এতিয়া বলক ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু যদি মোৰ চেনেলত কোনোবা নতুন মানুহে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব বুলি আশা কৰিলোঁ। মই এয়া কেইটুকুৰামান গাজৰ আৰু কেইটুকুৰামান স্কোৱাছ ধুনীয়াকৈ ধুই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। আপোনালোকে যিকোনো পাচলি দিব পাৰিব। কুকাৰটোত ভৰাই দিছোঁ, জোখমতে অকণমান পানী দি সাঁফৰখন বন্ধ কৰি গেছত বহাই দিছোঁ। 3টাৰ পৰা 4টা চিটি আহিবলৈ দিম। এয়া এতিয়া মই 4টা চিটি দিয়াৰ পিছত দেখিছেনে এইখিনি ধুনীয়াকৈ সিজি গ'ল। এতিয়া মই এই গাজৰ আৰু স্কোৱাছখিনি বাতি এটাত উলিয়াই লৈছোঁ, আৰু যিখিনি সিজোৱা পানী আছিলে পানীখিনিও বাতি এটাত কাঢ়ি থৈছোঁ। এই পানীখিনি পাছত মই ইউজ কৰিম। এতিয়া সেই একেটা কুকাৰকে মই গেছত বহাই দিছোঁ, তাতে দি দিছোঁ মই অকণমান ঘিউ, আৰু ঘিত দি দিছোঁ মই কেইটামান নৰসিংহ পাত। আপোনালোকৰ ওচৰত যদি ফ্ৰেছ নৰসিংহ পাত থাকে সেয়া দিব পাৰে, মোৰ ওচৰত এয়া শুকাই থোৱা পাত আছিলে, মই তাকে দিছোঁ। তাৰপৰা দি দিছোঁ মই 2 চামুচ চুজি, অকণমান ভাজি লৈছোঁ, বহুত বেছি নহয়, 2 ছেকেণ্ডমান ভাজিছোঁ। আৰু এতিয়া দি দিছোঁ যিখিনি পাচলি সিজোৱা পানীকণ যে ৰাখিছিলোঁ পানীকণ দি দিছোঁ, আৰু লগতে দিছোঁ অকণমান নৰ্মেল পানী। এইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ আৰু অকণমান উতল এটা আহিবলৈকে ৰ'ম। আৰু এতিয়া দেখিছেনে অকণমান উতলিবলৈ আৰম্ভ কৰিছে। এইখিনি সময়তে মই সিজাই ৰখা স্কোৱাছ আৰু গাজৰখন পিটিকি ল'লোঁ, পিটিকি পেলাই ইয়াতে দি দিছোঁ, লগতে দি দিছোঁ অকণমান হালধি আৰু নামমাত্ৰ নিমখ। যদি আপোনালোকৰ বেবী এবছৰৰ তলৰ হয় তেনেহ'লে নিমখটো একদম একেবাৰে কমকৈ দিব দেই। মোৰ বেবী যিহেতু 2 বছৰ হৈছে সেইকাৰণে অকণমান জোখমতে দিছোঁ, এবছৰৰ তলৰ বেবী হ'লে একদমেই নামমাত্ৰ দিব, ডক্টৰৰ মতেতো দিবই নালাগে, তথাপিও অকণমান নিমখীয়া হ'লে তাহাঁতি খাবলৈ ভাল পাব, নহ'লে মিঠা আৰু নিমখীয়া একো এটা নহ'লে খাবলৈ ভাল নাপাব, সেইকাৰণে একদম নামমাত্ৰ নিমখ দিব যদি এবছৰৰ তলৰ হয়। ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি দিলোঁ আৰু এইখিনি অকণমান উতলি পেলাই ডাঠ হৈ আহিলেই হৈ যাব। আৰু অলপ সময় পাছতে এয়া দেখিছেনে ধুনীয়াকৈ বস্তুখিনি সিজি গ'ল, ডাঠ হৈ আহিলে। এইখিনি সময়তে মই গেছটো অফ কৰি দিছোঁ আৰু এয়া খোৱাবৰ কাৰণে বাতিত উলিয়াই লৈছোঁ। আৰু যিখিনি নৰসিংহ পাত দিছিলোঁ সেইখিনি মই আঁতৰাই থৈছোঁ, কাৰণ কেনেবাকৈ বেবীৰ ডিঙিত লাগি যাব পাৰে, গতিকে সেইটো সাৱধান হ'ব।
আৰু আপোনালোকে যদি এনেকৈ খুওৱা নাই খুৱাই চাব বেবীয়ে নিশ্চয় ভাল পাব কাৰণ সদায় মিঠাবিলাক আৰু গাখীৰত বনোৱা বস্তুবিলাক খায়ো ইহঁতি আমনি পায় সেইকাৰণে মাজে সময়ে অকণমান নিমখ দি পেলাইও বনাই চাব লাগে আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে লগ পাম অন্য এটা ভিডিঅ'ত আজিলৈ আহোঁ ধন্যবাদ